এইটোকে ক'ব বিচাৰিছোঁ, যেনেবা হয় টকা পইচাৰ বহুত খৰচ কৰিছে, নকৰা নহয়, কিন্তু যিখিনি টকা পইচাৰ খৰচ কৰিছে মানে মাথাউৰিৰ কাৰণে ভাল হওক বুলি কিবা হওক বুলি, কিন্তু তেওঁলোকে সেই টকা পইচাবিলাক মানে বোধ কৰোঁ ভালদৰে তেওঁলোকে মাথাউৰিটো গুৰুত্ব দি গুৰুত্ব সহকাৰে তাৰমানে কামখিনি কৰা নাই। কি মাটি বনায় মাথাউৰিটো? এই বালু মাটি দি হয়, বালু মাটিৰ মাথাউৰি আৰু যি কাৰেণ্টৰ পানী আহে, গতিকে মাথাউৰিটো আৰু ভাঙা স্বাভাৱিক, সেইটোতো হয়েই। তাত কি কৰিব লাগে, কি দিব লাগে, তাৰমানে সেইবিলাক কোনো ব্যৱস্থা নলয়। এই কোনোবা দিনাখন মাথাউৰি অলপমান ভাঙা চিঙা থাকিলে এই তাড়াতাড়ি কি কৰে, এই কাৰোবাৰ অলপমান ঠিকা দি পেলাই এই কেইডালমান বাঁহ লেবাৰ লৈ পেলাই তাতে খুঁটি মাৰি বান্ধিব দিয়ে, ছেভ হয় বোলে। মানে ঠিকাদাৰ ধনী হৈছে? অঁ, এতিয়া ঠিকাবিলাকেই ধনী হোৱা বুলি আমি ভাবোঁ। বিভাগ জলসংঘৰ বিভাগৰ লোক আহে, যিবিলাক তেওঁলোকে চোৱা চিতা কৰাটো আহি থাকে, গৈ থাকে, কিন্তু তেওঁলোকো কোনখিনিত ভাঙে কোনখিনিত কি হ'ব সেইবিলাক একো মানে অহা যোৱা কৰে আৰু, গুৰুত্ব নাই, গুৰুত্ব নাই। যে আমি এতিয়া বৰ্তমান 28 ঘৰ মানুহ এতিয়া এই ৰাস্তাত থাকিবলগীয়া হৈছে, মানে গৰু ছাগলী, গৰু ছাগলী ইয়াত ৰাস্তাই ঘাটে বান্ধি থোৱা আছে, ক'ৰবাত এইফালে কিনাৰত মানে চাইড কৰি কৰি ৰখা হৈছে, এইবিলাকত বান্ধি থোৱা হৈছে। চৰকাৰৰ পৰা কিবা সুবিধা পাইছে নাই? এই চৰকাৰৰ ফালৰ পৰা একো এতিয়ালৈকে সুবিধাটো পোৱা নাই, এইখিনিয়ে আৰু কি ক'ম। আৰু এটা কথা ক'ব বিচাৰিছোঁ, যেনিবা যিখিনিত এতিয়া মাথাউৰি ভাঙিল সেইখিনিত যদি পানী শুকোৱাৰ লগে লগে যদি কিবা এটা ষ্টেটমেণ্ট নলয় বা গুৰুত্ব নলয়, তেতিয়াহ'লে আমি আৰু এই ঠিক আহে আকৌ মৰাই আৰু, ইয়াতে এই ৰাস্তাতেই থাকিব লাগিব।